নমস্কাৰ বন্ধু-বান্ধৱীসকল, জ্যোতিকামিক্সয়তৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, আজি ঈদৰ দিন নহয়নে? পবিত্ৰ ঈদৰ দিনা সকলোকে জনাইছোঁ বহুতো শুভেচ্ছা। প্ৰতি দেওবাৰে শিশুসকলৰ বাবে বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট লৈ মই আহি থাকোঁ নহয়নে? আজিও দেওবাৰ। আজি কণমানি ক্ৰাফ্টৰ ভিডিঅ' লৈ আহিছোঁ। আগতে মই দিছোঁ যিহেতু শিশুসকলে কৰিব পৰাকৈ আজি পেলনীয়া ডিছত কি ধৰণে আমি ক্ৰাফ্ট কৰি উলিয়াব পাৰোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। আগতে কিন্তু মই দেখুওৱা এনেকৈ ডাঙৰে কৰিব পৰা এয়া পেলনীয়া ডিছত মই ক্ৰাফ্ট কৰি দেখুৱাইছিলোঁ। ফিগাৰসমূহ যিহেতু কণ শিশুহঁতে নোৱাৰিব, সেইকাৰণে আজি অতি সহজে এনেকৈ পেলনীয়া ডিছত এয়া মই আগতে কৰিছিলোঁ। এয়া দেখুৱাইছোঁ অৱশ্যে ইয়াৰ ভিডিঅ'সমূহ। আকৌ বাৰু অকণমান দেখুৱাই দিম। এয়া পেলনীয়া ডিছত মই কৰি উলিয়াইছিলোঁ। এনেকুৱা ধৰণৰ বিভিন্ন কাম মই কৰিছোঁ আগতে। আজিও কণমানিহঁতে পাৰাকৈ সহজ এটি পেলনীয়া ডিছত কি ধৰণে আমি ক্ৰাফ্ট কৰিব পাৰোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, ষ্টেই কৰি আহকচোন ভিডিঅ'টো। ফ্ৰেণ্ডছ, এই ধৰণৰ কামসমূহ মই আগৰ ভিডিঅ'ত দি থৈছোঁ। যিসকলে নাই চোৱা তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দি দিম, ভালদৰে চাব পাৰিব। আৰু এই কামসমূহ যিহেতু ডাঙৰে কৰিব পৰা, শিশুসকলৰ কাৰণে অসুবিধা হ'ব, সেইকাৰণে তেওঁলোকৰ উপযোগীকৈ আজিৰ ভিডিঅ'টো লৈ আহিছোঁ। আৰু আগতে মই এই ধৰণে বিভিন্ন ধৰণৰ পেলনীয়া ডিছত এনেকৈ শ্ৰীকৃষ্ণ, পদুম ফুল এনেকৈ বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফ্ট কৰি সজাই ৰাখিছোঁ। আৰু আজি কণমানিহঁত চোৱাচোন, এইখন লৈছোঁ এখন পেলনীয়া ডিছ আৰু এইখনত এটা ফুটা এটা কৰি ল'লোঁ গৰম কিবা এডাল লোহাৰ এডাল দি। সেইটো কাম তোমালোকে নকৰিবা, মাহঁতক দিলে তোমালোকৰ কৰি দিব। পিছত যিহেতু হেংগিং কৰিব পাৰিবা, সেইকাৰণে ফুটাটো কৰিছিলোঁ। আৰু এডাল ব্ৰাছ লৈছোঁ আৰু এডাল ব্ৰাছ লৈ পেলাই এয়া বগা এক্ৰিলিকৰ ৰং অলপ দি ফমেই হওক বা ব্ৰাছেই হওক যেনেকেই নহওক দুইটা ছাইডে ধুনীয়াকৈ সানি ল'ব লাগিব। আৰু এতিয়া আমাৰ শুকাবলৈ দিম অলপমান সময়। তাৰপিছত লৈছোঁ এয়া ক্লে। বিভিন্ন ধৰণৰ ক্লে আছে। আমি আগতে দেখুৱাই থৈছোঁ কাগজৰ ক্লে কেনেকৈ বনাওঁ, পুটিৰিক ক্লে বা এয়া কিনি অনা ক্লে। এই ক্লেটোৰ ভিতৰত দুটা থাকে, এটা হাৰ্ডনাৰ, এটা ৰেজিন। দুইটা মিক্স কৰি পেলাই আমি এইটো এটা ক্লে পাব পাৰোঁ, মাটিৰ ক্লে পাব পাৰোঁ, বিভিন্ন ধৰণৰ ক্লে ব্যৱহাৰ কৰিব পাৰি। এতিয়া আমাৰ ডিছখন অলৰেডি আমাৰ শুকাই গ'ল। আৰু এয়া ক্লে অলপ হাতত ধুনীয়াকৈ মোহাৰি পেলাই এয়া ফেভিকলৰ আঠাৰ সহায়ত গছৰ শ্বেপ দিম। আৰু এয়া সৰু গছৰ ডালি এটাৰ দৰে এনেকৈ আঠা লগাই দিলোঁ। চোৱাচোন কিমান সহজ। আৰু এনেকৈ পেলনীয়া ডিছখনত ধুনীয়া সজাই থ'ব পৰা গৃহসজ্জা এটা কৰি উলিয়াম। আৰু যিহেতু আমি আঁকি লোৱা নাই, এই আঠাটোৰ সহায়তে অকণমান আঁকি লৈছোঁ কেনেকুৱা ডাল দিম। আৰু এনেকৈ ডালখিনি আঠাৰ সহায়ত আঁকি লৈছোঁ। আৰু সেইমতে আমি ইয়াতে ক্লেখিনি লগাই যাম। আৰু এনেকৈ লগাই পেলাই ইয়াতে এটা চৰাই বাঁহ দিম আৰু দুটা চৰাই দিম, সৰু দুটা পোৱালি দিম। আৰু তোমালোকৰ উপযোগীকৈ মই এই ক্ৰাফ্টখন কৰি উলিয়ালোঁ। আৰু আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ধুনীয়াকৈ ক্ৰাফ্টখন কৰিব পাৰিবা। এইদৰে হাতত অকণমান ক্লে লৈ ধুনীয়াকৈ মোহাৰি এনেকৈ লগাই দিলে গছৰ ডালিৰ নিচিনা হৈ যাব। আৰু ভিডিঅ'টো চাই থাকাচোন, তেতিয়া ধুনীয়াকৈ গম পাবা মই কি ধৰণে কি কৰিছোঁ। এনেকৈ অকণমান ক্লে দি চৰাই বাঁহৰ দৰে কৰি ল'লোঁ। তাৰপিছত আগতে বিভিন্ন ধৰণৰ চৰাই বনাবলৈ মই শিকাইছোঁ। ইয়াত এটা সহজ পদ্ধতিৰে চৰাই বনাবলৈ আজি শিকাম। ভিডিঅ'টো চাই থাকিলে গম পাবা এটা সৰু গোল দুটাৰ পৰা কেনেকৈ চৰাই বনাওঁ। আৰু এয়া বাঁহটো বনাবৰ কাৰণে অকণমান ক্লে হেঁচা মাৰি লগাই দিলোঁ। আৰু সৰু সৰু পোৱালি চৰাই মূৰ দুটা এনেকৈ দি দিছোঁ যাতে ডাঙৰ চৰাই দুটাই আহি চাব পাৰেহি এনেকৈ। তাৰপিছত আকৌ পাত কিছুমান আমি কাটি ল'লোঁ হাততে। এয়া পাতৰ শ্বেপ দি লৈ পেলাই এয়া সৰু সৰু চিন বহাই দিলোঁ। আৰু এই পাতসমূহ ইয়াতে আমি সেই ডালসমূহত চবতে লগাই দিম। ডাঙৰ সৰু পাত তোমালোকে বনাই ল'বা। আৰু ইয়াতে ইচ্ছা কৰিলে সৰু সৰু ফুল বনাব পাৰি। আগৰ ভিডিঅ'ত মই দেখুওৱা আছে, গোলাপ ফুলো লগাই দিব পাৰি বা বিভিন্ন ধৰণৰ ফুল ধুনীয়াকৈ লগাই এনেকৈ ইয়াতে সজাই দিব পাৰি। আৰু ভিডিঅ'টো চাই থাকাচোন। এতিয়া কণমানিহঁত চোৱাচোন, এয়া গোল এটা অকণমানিকৈ লৈ লৈছোঁ। আৰু গোলটো লোৱাৰ পিছত অকণমান পাতৰ নিচিনা শ্বেপ কৰি চৰাইৰ দৰে আকৃতি দিম। এয়া চাই থাকিলে গম পাবা মই চৰাইটো কি ধৰণে বনাইছোঁ। এয়া এয়া সৰু গুটি এটা দিছোঁ আৰু অকণমান পাতৰ নিচিনাকৈ এই পাখিডাল দিছোঁ। আকৌ ফিচাডালৰ কাৰণে আকৌ অকণমান ক্লে লগাই দিম। এনেকৈ একে সহজ পদ্ধতিত মই
এয়া চৰাইটো বনাই দেখুৱালোঁ আৰু তোমালোকে চাই এই ধৰণৰ ক্ৰাফ্ট ধুনীয়াকৈ কৰিব পাৰিবা। তেনেহ'লে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকা আৰু ধুনীয়া এখন ক্ৰাফ্ট কৰি উলিয়াবা বুলি মোৰ আশা থাকিল। ইয়াতে চৰাই ঠোঁটখন অকণমানকৈ ক্লে এখন লগাই দি দিছোঁ আৰু সেই চকুটো ফেবিকলৰ সেয়াটোৱে ফুটা এটা কৰি দিছোঁ। এইদৰে বহুতো পাত আমি বনাই ল'লোঁ, বনাই পেলাই ইয়াতে লগাই দিলোঁ আৰু এই চৰাইটোৰ এয়া পিছফালৰ পাখিডাল আৰু এনেকৈ ধুনীয়াকৈ মিলাই দিব পাৰি পানী অকণৰ সহায়ত আৰু আঠা লগাই পেলাই এই ধৰণে ধুনীয়াকৈ চৰাই দুটা কৰি ল'লোঁ আৰু ঢেৰ পাত লগাই দিছোঁ। ইয়াতে ফুলো লগাই দিব পাৰি, ধুনীয়া ধুনীয়া সৰু সৰু ফুল বনাই লৈ লগাই দিব পাৰি। এতিয়া ৰঙৰ কথালৈ আহোঁ। চৰাইকেইটাত বিভিন্ন ৰং দিব পাৰি। মই ইয়াতে হালধীয়া আৰু ৰঙা অকণমান দি দিছোঁ আৰু পাতসমূহত দিছোঁ য়েল্ল' কালাৰ, গ্ৰীণ কালাৰ আৰু লাইট য়েল্ল' এনেকৈ মিলাই দিছোঁ আৰু মাজৰ যিখিনি ডালি অংশ সেইখিনি এয়া অকণ মটীয়া ৰং দিছোঁ আৰু মাজে মাজে প্লেটখন যিহেতু বগা হৈ আছিল এই ধৰণেও কৰি ল'ব পাৰে। ক্লে অলপ আগতে সানি, এইটো এটা আগতে কৰি থোৱা আছিলে, এইটো মই ভিডিঅ' নাছিল কাৰণে দেখুওৱা নাই আৰু এনেধৰণে ধুনীয়াকৈ কৰি ল'ব পাৰে। এতিয়া চোৱাচোন আমাৰ এইখন ফাইনেল লুক আৰু কেনেকুৱা লাগিছে কণমানিহঁত। তোমালোকে পাৰাকৈ সহজতে এইখন কৰি উলিয়াইছোঁ। যিহেতু চৰাই কৰিবলৈ মই শিকাই দিছোঁ, সেই ধৰণৰ চৰাই কৰি তোমালোকে ইয়াত দিব পাৰা বা বিভিন্ন ধৰণৰ বেলেগ বেলেগ ধৰণেও চৰাই কৰি দিব পাৰা আৰু মই এনেকৈ সহজতে কৰিব পৰা কৰি দিছোঁ। তোমালোকে এই ধৰণে বিভিন্ন পেলনীয়া ডিছ বা ঢাকনি বা বেলেগ বেলেগ কিবা কাঠৰ টুকুৰা বা স্লেট ৰাখি থোৱা স্লেটৰ ওপৰতো তোমালোকে কৰিব পাৰা। এতিয়া কণমানিহঁত চোৱাচোন, এইটো হৈছে ফাইনেল লুক আৰু তোমালোকে গছৰ পাতসমূহ এই ধৰণে আঁকি এনেকৈ ৰং কৰিব পাৰা ধুনীয়াকৈ বা ইয়াতে এফাল হালধীয়া এফাল সেউজীয়া কৰিব পাৰা আৰু এই চৰাইসমূহ মই আগতে দেখুওৱাৰ ধৰণে কৰিব পাৰা আৰু এনেকৈ তোমালোকে পেলনীয়া ডিছ বা ঢাকনিসমূহত ধুনীয়া ধুনীয়া ক্ৰাফ্ট কৰি সজাই থ'ব পাৰা। আৰু যোৱাটো দেওবাৰে মই তোমালোকক দেখুৱাইছিলোঁ পুৰণি স্লেটত কি ধৰণে আমি ক্ৰাফ্ট কৰি সজাব পাৰোঁ। যদি ভিডিঅ'সমূহ নাই চোৱা প্লিজ তোমালোকে চাবা, তোমালোকৰে কামত আহিব। তেনেহ'লে ফ্ৰেণ্ডছ, আপোনালোকৰ কণমানিহঁতক মই কৰা ক্ৰাফ্টসমূহ দেখুৱাব বুলি আশা কৰিছোঁ আৰু তেওঁলোকে যাতে গৰমৰ বন্ধ দিনকেইটাত এই ধৰণে কিবা কিবি শিকিব পাৰে তাৰে কিছু প্ৰয়াস কৰি মই দেওবাৰে তেওঁলোকৰ বাবে দি থাকোঁ। আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ, পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।